স্বাগতম জানাই ষ্টুডিঅত মই জাহ্নবী সমাগত নৱবৰ্ষৰ নতুন বছৰ এই প্ৰাক্ষণতে ৰাজ্যৰ লাখ লাখ লোকৰ বাবে এটা ভাল খবৰ কিয়নো নতুনকৈ 42 লাখ লোকে লাভ কৰিব ৰেচন কাৰ্ড আৰু ইয়াৰ তালিকা ইতিমধ্যে প্ৰকাশ পাইছে কোন কোন জিলাত কিমানজন হিতাধিকাৰী এই ৰেচন কাৰ্ড লাভ কৰিব লৈ আছো হবিহে নতুন বছৰৰ প্ৰাক্ষণত ৰাজ্যৰ লাখ লাখ লোকৰ বাবে এটা ডাঙৰ খবৰ এটা ভাল খবৰ নতুনকৈ 42,85,745টা পৰিয়ালে লাভ কৰিব ৰেচন কাৰ্ড 7 জানুৱাৰীৰ ভিতৰত লাভ কৰিব এই ৰেচন কাৰ্ড আৰু নতুনকৈ 42,85,745টা পৰিয়ালে এই ৰেচন কাৰ্ড লাভ কৰিব কোনখন জিলাত কিমান লোকে এই ৰেচন কাৰ্ড লাভ কৰিব তাৰ সবিশেষ আমি লৈ আহিছো আৰু তালিকাত প্ৰকাশ কৰা দিম সংখ্যা সেই সংখ্যা আমি জনাম কোন জিলাত কিমান হিতাধিকাৰী চাই লওক তালিকা হিতাধিকাৰীৰ তালিকা ইতিমধ্যে প্ৰকাশ পাইছে আৰু বজালিত 49,078 গৰাকীয়ে লাভ কৰিব এই ৰেচন কাৰ্ড বাক্সা জিলাত 99,570 গৰাকীয়ে লাভ কৰিব ৰেচন কাৰ্ড বৰপেটা জিলাত 143,656 গৰাকীয়ে লাভ কৰিব ৰেচন কাৰ্ড বিশ্বনাথ লাভ কৰিব 95,561 গৰাকী লোকে বঙাইগাঁও 111,775টা পৰিয়ালে লাভ কৰিব এই ৰেচন কাৰ্ড কাছাৰ জিলাত 214,467টা পৰিয়ালে লাভ কৰিব এই ৰেচন কাৰ্ড আৰু ইফালে চৰাইদেউত 68,245টা পৰিয়ালে এই ৰেচন কাৰ্ড লাভ কৰিবলৈ সক্ষম হ'ব চিৰাঙত লাভ কৰিব 96,061টা পৰিয়াল আৰু দৰং জিলাত লাভ কৰিব 83,925 গৰাকী ধেমাজি জিলাত লাভ কৰিব 112,126 গৰাকী ধুবুৰী জিলাত লাভ কৰিব 237,379 গৰাকী লোকে আৰু এই নতুনকৈ যিহেতু ৰেচন কাৰ্ড দিয়া হ'ব এতিয়া 42 লাখ লোকক ডিব্ৰুগড়ত লাভ কৰিব 170,454টা পৰিয়ালে ডিমা হাছাও জিলাত লাভ কৰিব 27,742 গৰাকী 22 গৰাকী গোৱালপাৰা জিলাত লাভ কৰিব 120,842 গৰাকী গোলাঘাট জিলাত লাভ কৰিব 101,462 গৰাকী হাইলাকান্দি জিলাত ৰেচন কাৰ্ড লাভ কৰিব 90,470টা পৰিয়ালে হোজাইত লাভ কৰিব 152,195জন হিতাধিকাৰীয়ে যোৰহাটত লাভ কৰিব 119,049 গৰাকী আৰু কামৰূপত লাভ কৰিব 263,972 গৰাকী হিতাধিকাৰীয়ে এই নতুনকৈ ৰেচন কাৰ্ড লাভ কৰিবলৈ সক্ষম হ'ব কামৰূপ মহানগৰত লাভ কৰিব 109,735 গৰাকী হিতাধিকাৰীয়ে কাৰ্বি আংলং জিলাত লাভ কৰিব 103,498 গৰাকী হিতাধিকাৰীয়ে করিমগঞ্জ জেলাত লাভ কৰিব 143,939 গৰাকী হিতাধিকাৰী কোকৰাঝাৰ জিলাত লাভ কৰিব 139,587 গৰাকী হিতাধিকাৰী লক্ষীমপুৰ জিলাত লাভ কৰিব 180,182 গৰাকী মাজুলীত লাভ কৰিব 35,393 গৰাকী হিতাধিকাৰী আৰু এই নতুনকৈ ৰেচন কাৰ্ড যিটো দিয়া হ'ব 42 লাখক তেনেস্থলত মৰিগাঁৱত লাভ কৰিব 113,961 গৰাকী হিতাধিকাৰী ইফালে নগাঁৱত লাভ কৰিব 249,270টা পৰিয়ালে নলবাৰী জিলাত লাভ কৰিব 96,574 গৰাকী শিৱসাগৰত ৰেচন কাৰ্ড লাভ কৰিব নতুনকৈ 126,503 গৰাকী শোণিতপুৰ জিলাত লাভ কৰিব 131,765 গৰাকী হিতাধিকাৰীয়ে দক্ষিণ শালমৰাত নতুনকৈ ৰেচন কাৰ্ড লাভ কৰিব 80,942 গৰাকীয়ে তামুলপুৰ জিলাত লাভ কৰিব 54,023 গৰাকীয়ে তিনিচুকীয়া জিলাত লাভ কৰিব নতুনকৈ ৰেচন কাৰ্ড 172,126 গৰাকীয়ে ওদালগুৰি জিলাত লাভ কৰিব 140,373 গৰাকীয়ে আৰু পশ্চিম কাৰ্বি আংলঙত নতুনকৈ ৰেচন কাৰ্ড লাভ কৰিব 43,343 গৰাকীয়ে
আৰু মুঠ 42,85,745 গৰাকী লোকে লাভ কৰিব এই ৰেচন কাৰ্ড যেতিয়া নতুন কৰি দিয়া হ'ব 12 জানুৱাৰীৰ পৰা মধ্যবিত্ত পৰিয়ালেও পাব ৰেচন কাৰ্ড কেৱল দুখীয়া শ্ৰেণী নহয় মধ্যবিত্ত শ্ৰেণীৰ বাবে এয়া ভাল খবৰ যেতিয়া মধ্যবিত্ত শ্ৰেণীৰ বাবেও এই ৰেচন কাৰ্ড লাভ কৰিব আৰু পূৰ্বে যি বছৰে 2 লাখ টকা উপাৰ্জন কৰা ব্যক্তিয়ে লাভ কৰিছিল ৰেচন কাৰ্ড এতিয়াৰে পৰা বছৰি 4 লাখ উপাৰ্জন কৰা ব্যক্তিয়ে লাভ কৰিব এই বিনামূলীয়া ৰেচন মাহিলি 30,000 টকা উপাৰ্জন কৰা ব্যক্তিয়ে এই ৰেচন কাৰ্ড লাভ কৰিবলৈ সক্ষম হ'ব যেতিয়া নতুন কৈ ৰেচন কাৰ্ড এতিয়া প্ৰদান কৰা হ'ব তেনে স্থলত নিশ্চয় কৈ ৰাজ্যৰ বাবে এটা ভাল খবৰ যেতিয়া নৱবৰ্ষ সমাগত আৰু নৱবৰ্ষৰ প্ৰাক্ষণতে এয়া ভাল খবৰ ৰাজ্যবাসীৰ বাবে চৰকাৰৰ ফালৰ পৰা উপহাৰ বুলি ক'ব লাগিব কিয়নো নতুন কৈ যেতিয়া 42,85,745টা পৰিয়ালে ৰেচন কাৰ্ড লাভ কৰিবলৈ সক্ষম হ'ব আৰু 7 জানুৱাৰীৰ ভিতৰত আপুনি এই লাভ কৰিব ৰেচন কাৰ্ড 7 জানুৱাৰীৰ ভিতৰতে লাভ কৰিব আৰু কেৱল যে দুখীয়া শ্ৰেণী এতিয়ালৈ যিটো দুখীয়া শ্ৰেণী বা দৰিদ্ৰ শ্ৰেণীৰ পৰিয়াল বা দৰিদ্ৰ শ্ৰেণীৰ লোকক এই ৰেচন কাৰ্ড দি অহা হৈছে তেওঁলোকক সামান্য সকাহ দিয়াৰ বাবে তেওঁলোকক অলপ সহায়ৰ বাবে যিটো এইদৰে বিনামূলীয়াকৈ ৰেচন দি অহা হৈছে চৰকাৰৰ তৰফৰ পৰা যিটো বিনামূলীয়া ৰেচন দিয়া হৈছে তেনেস্থলত নতুনকৈ যিহেতু এতিয়া 42,85,745টা পৰিয়ালে এই ৰেচন কাৰ্ড লাভ কৰিবলৈ সক্ষম হ'ব কিন্তু কেৱল পূৰ্বে যি দুখীয়া দৰিদ্ৰ শ্ৰেণীৰ লোককে দিয়া হৈছিল এতিয়া কেৱল দুখীয়া দৰিদ্ৰ শ্ৰেণী নহয় মধ্যবিত্ত পৰিয়ালেও এতিয়াৰ পৰা লাভ কৰিব ৰেচন কাৰ্ড আৰু 12 জানুৱাৰীৰ পৰা মধ্যবিত্ত পৰিয়ালে ৰেচন কাৰ্ড লাভ কৰিবলৈ সক্ষম হ'ব পূৰ্বে বছৰি 2 লাখ উপাৰ্জন কৰা যিসকল ব্যক্তি আছিল বা যিসকল ব্যক্তিৰ উপাৰ্জন বছৰত 2 লাখ আছিল সেইসকল লোকে এই ৰেচন কাৰ্ড লাভ কৰিবলৈ সক্ষম হৈছিল বা বিনামূলীয়া ৰেচন লাভ কৰিবলৈ সক্ষম হৈছিল কিন্তু এতিয়াৰ পৰা যাৰ বছৰি যি উপাৰ্জন বা বছৰি যি ইনকাম 4 লাখ সেইসকল ব্যক্তিয়েও এতিয়াৰ পৰা এই বিনামূলীয়া ৰেচন লাভ কৰিবলৈ সক্ষম হ'ব আৰু ইফালে মাহিলী যিসকল লোকে 30,000 টকা উপাৰ্জন কৰে মাহিলী 30,000 টকা উপাৰ্জন কৰা ব্যক্তিয়েও লাভ কৰিব এই ৰেচন কাৰ্ড আৰু সৰ্বমুঠ নতুনকৈ এতিয়া যিহেতু 42,85,745গৰাকী লোকে এই ৰেচন কাৰ্ড লাভ কৰিব আৰু ইতিমধ্যে ইয়াৰ যি তালিকা সেই তালিকা প্ৰকাশ পাইছে কোন কোন জিলাত কিমান কেইগৰাকী পৰিয়ালে বা কিমান কেইগৰাকী হিতাধিকাৰী এই ৰেচন কাৰ্ড লাভ কৰিব তাৰ তালিকা ইতিমধ্যে প্ৰকাশ পাইছে বৰপেটা বজালী বাক্সা বিশ্বনাথ বঙাইগাঁও কাছাৰ চৰাইদেউকে ধৰি এই সকলোবোৰ জিলাত কিমান কেইজন ব্যক্তিয়ে এই ৰেচন কাৰ্ড লাভ কৰিব তাৰ তালিকা ইতিমধ্যে প্ৰকাশ কৰি দিয়া হৈছে আৰু বজালীত যিহেতু লাভ কৰিব 49,078গৰাকীয়ে এই ৰেচন কাৰ্ড লাভ কৰিবলৈ সক্ষম হ'ব বাক্সা জিলাতো যিহেতু তালিকা প্ৰকাশ পাইছে গতিকে বাক্সা জিলাত 99,576গৰাকীয়ে এই নতুনকৈ ৰেচন কাৰ্ড লাভ কৰিবলৈ সক্ষম হ'ব যি ৰেচন কাৰ্ডৰ চৰকাৰী ব্যৱস্থা কৰি অহা হৈছে বা দুখীয়া দৰিদ্ৰ শ্ৰেণীসকলৰ যিসকল লোক আছে সেইসকলৰ বাবে যিহেতু এই সুবিধা প্ৰদান কৰি অহা হৈছে আৰু প্ৰতিমাহতে যিটো সেইসকল লোকে এই ৰেচন কাৰ্ডৰ জৰিয়তে তেওঁলোকে যিটো বিনামূলীয়া ৰেচন লাভ কৰিবলৈ সক্ষম হৈছে তেনেস্থলত পুনৰ এতিয়া নতুনকৈ 42,85,745টা পৰিয়ালে এই ৰেচন লাভ কৰিব আৰু 7 জানুৱাৰীৰ ভিতৰত এই ৰেচন কাৰ্ড লাভ কৰিব আপুনি তাৰিখটো মনত ৰাখক 7 জানুৱাৰীৰ ভিতৰত এই ৰেচন কাৰ্ড আপুনি লাভ কৰিবলৈ সক্ষম হ'ব যিটো নতুনকৈ ৰেচন কাৰ্ড প্ৰদান কৰিব এতিয়া চৰকাৰে আৰু কেৱল দুখীয়া দৰিদ্ৰ শ্ৰেণীয়ে নহয় মধ্যবিত্ত পৰিয়ালৰ 12 জানুৱাৰীৰ পৰা ৰেচন কাৰ্ড লাভ কৰিবলৈ সক্ষম হ'ব বছৰে যিসকলে 2 লাখ উপাৰ্জন কৰিছিল সেইসকল ব্যক্তিক এই ৰেচন কাৰ্ড দিয়া হৈছিল বা সেইসকল ব্যক্তিয়ে বিনামূলীয়া ৰেচন লাভ কৰিবলৈ সক্ষম হৈছিল কিন্তু এতিয়াৰে পৰা যিসকল লোকৰ উপাৰ্জন বা যিসকল ব্যক্তিৰ উপাৰ্জন বছৰি 4 লাখ তেওঁলোকেও এতিয়াৰে পৰা ৰেচন লাভ কৰিবলৈ সক্ষম হ'ব আৰু ইফালে মাহিলী যিসকলে 30,000 টকা ইনকাম কৰি আহিছে বা উপাৰ্জন কৰি আহিছে তেওঁলোকেও এতিয়াৰ পৰা এই নতুনকৈ ৰেচন কাৰ্ড লাভ কৰিবলৈ সক্ষম হ'ব আৰু 7 জানুৱাৰীত আপুনি মনত ৰাখক কিয়নো 7 জানুৱাৰীৰ যি তালিকা কোন কেইখন জিলাত কিমানটা পৰিয়ালে বা কিমানজন হিতাধিকাৰীয়ে এই ৰেচন কাৰ্ড লাভ কৰিব সেই তালিকা যিটো ইতিমধ্যে প্ৰকাশ পাইছে গতিকে 7 জানুৱাৰীটো মনত ৰাখক আৰু এই 7 জানুৱাৰীতে 42,85,745গৰাকী লোকে নতুনকৈ এই ৰেচন কাৰ্ড লাভ কৰিবলৈ সক্ষম হ'ব বৰপেটা জিলাত 1,43,656গৰাকী হিতাধিকাৰী লাভ কৰিব এই নতুনকৈ ৰেচন কাৰ্ড বিশ্বনাথ জিলাত 95,566গৰাকীয়ে লাভ কৰিব বঙাইগাঁৱত 1,11,775গৰাকীয়ে লাভ কৰিব কাছাৰত 2,14,466গৰাকীয়ে লাভ কৰিব চৰাইদেউ জিলাত লাভ কৰিব 68,245গৰাকীয়ে নতুনকৈ ৰেচন কাৰ্ড লাভ কৰিব চিৰাঙত লাভ কৰিব 93,061গৰাকীয়ে এই নতুনকৈ ৰেচন কাৰ্ড লাভ কৰিব দৰং জিলাত 83,925গৰাকীয়ে এই নতুনকৈ ৰেচন কাৰ্ড লাভ কৰিবলৈ সক্ষম হ'ব আৰু ইফালে ধেমাজি জিলাত 1,12,126গৰাকীয়ে এই ৰেচন কাৰ্ড লাভ কৰিবলৈ সক্ষম হ'ব ধুবুৰী জিলাত লাভ কৰিব 2,37,379গৰাকীয়ে ডিব্ৰুগড় জিলাত লাভ কৰিব 1,70,454গৰাকীয়ে আৰু নতুনকৈ এই যি ৰেচন কাৰ্ড দিয়া হ'ব সেই নতুনকৈ এই দিয়া ৰেচন কাৰ্ড ডিমাহাছত লাভ কৰিব 27,722গৰাকীয়ে গোৱালপাৰা জিলাত লাভ কৰিব 1,20,842গৰাকীয়ে ইফালে গোলাঘাট জিলাত লাভ কৰিব
শ্রদ্ধার রাইজ, আজি যেতিয়া মই অসমৰ গাঁৱে ভূঁয়ে যাওঁ, বিভিন্ন সময়ত রাইজে মোক প্রশ্ন করে যে আমার রেশন কার্ড হোৱা নাই, বহুত মানুহে রেশন কার্ড পোৱা নাছিল। এতিয়া আমি অসম সরকারত সিদ্ধান্ত লৈছো যে 4 লাখ টকালৈকে যার বছৰি উপার্জন, আগতে 2 লাখ টকালৈকে যার বছৰি উপার্জন আছিল তেওঁলোকক সরকারে রেশন কার্ড দিছিলে। এইবার আমি নিয়ম করছো যে 4 লাখ টকালৈকে যার রেশন কার্ড থাকি, যার বছরি উপার্জন অর্থাৎ মাহিলি 30,000 টাকা জুনে উপার্জন করে, তেওঁলোকেও রেশন কার্ড লাভ করিব। ইয়ার ফলত অসমত অহা 12 জানুয়ারির পর 7 দিনের ভিতর আরো আমি 10 লাখ পরিয়াললৈ আমি বিনামূলীয়া রেশন কার্ড আমি আগবঢ়াম। আগতে রেশন কার্ডত অকল রেশন কার্ড আছিলে, চাউল পাইছিলে। এইবার আমি সিদ্ধান্ত লৈছো যে রেশন কার্ড যেতিয়া হব, সেই রেশন কার্ডর লগত আমি এখন আয়ুষ্মান ভারত, আয়ুষ্মান অসমর এখন আমি কার্ড দিম, যিখন কার্ডর সহায়ত আপোনালোকে বছরি অসমর মেডিকেল, জিলা হসপিটাল আৰু নির্বাচিত নার্সিং হোমত 5 লাখ টকালৈকে আপোনালোকে বিনামূলীয়া মেডিকেলৰ সেৱা আপোনালোকে লাভ কৰিব পাৰিব। সরকারী, আমাৰ সরকারী রেশন কার্ড হল 5 কেজিকৈ চাউল পালো, আৰু তাৰ লগতে আমি 5 লাখ টকার মেডিকেল আমি সহায়ৰো আমি ব্যবস্থা পালো। শ্রদ্ধাৰ ৰাইজ, আজি যেতিয়া মই অসমৰ গাঁৱে ভূঁয়ে যাওঁ, বিভিন্ন সময়ত
রাইজে মোক প্রশ্ন করে যে আমার রেশন কার্ড হুয়া নাই বহুত মানুহে রেশন কার্ড পুয়া নাছিল এতিয়া আমি অসম সরকারত সিদ্ধান্ত লৈছো যে 4 লাখ টকা লৈকে যার বছৰি উপার্জন আগতে 2 লাখ টকা লৈকে যার বছৰি উপার্জন আছিল তেওলোকক সরকারে রেশন কার্ড দিছিলে এইবাৰ আমি নিয়ম কৰিছো যে 4 লাখ টকা লৈকে যার রেশন কার্ড থাকি যার বছৰি উপার্জন অর্থাৎ মাহিলি 30,000 টকা জুনে উপার্জন করে তেওলোকেও রেশন কার্ড লাভ করিব ইয়ার ফলত অসমত অহা 12 জানুয়ারির পৰা 7 দিনৰ ভিতৰত আৰু আমি 10 লাখ পৰিয়াললৈ আমি বিনামূলীয়া রেশন কার্ড আমি আগবঢ়াম আগতে রেশন কার্ডত অকল রেশন কার্ড আছিলে চাউল পাইছিলে এইবাৰ আমি সিদ্ধান্ত লৈছো যে রেশন কার্ড যেতিয়া হ'ব সেই রেশন কার্ডৰ লগত আমি এখন আয়ুষ্মান ভাৰত আয়ুষ্মান অসমৰ এখন আমি কার্ড দিম যিখন কার্ডৰ সহায়ত আপোনালোকে বছৰি অসমৰ মেডিকেল জিলা হস্পিটাল আৰু নিৰ্বাচিত নার্সিং হোমত 5 লাখ টকা লৈকে আপোনালোকে বিনামূলীয়া মেডিকেলৰ সেৱা আপোনালোকে লাভ কৰিব পাৰিব সরকারি আমাৰ সরকারি রেশন কার্ড হল 5 কেজি কৈ চাউল পালো আৰু তাৰ লগতে আমি 5 লাখ টকাৰ মেডিকেল আমি সহায়ৰো আমি ব্যৱস্থা পালো।